লিখা হোৱা নাই মোৰ ৰে কবিতা মোৰে কবিতা প্ৰাণৰো ভাষাৰে লিখা হৈ গ'ল প্ৰাণৰো ভাষাৰে লিখা হৈ গ'ল সেয়েহে তুমিও চাগে বুজানা এইজনে সেই নবীন দা নমস্কাৰ প্ৰাণৰ নবীন্দা মইতো অসমৰ নবীন্দা বুলি কওঁ নবীন্দা জানেই নবীনাৰ কথা ক'বলৈ দৰকাৰ নাই আৰু নবীনাক চবে জানে কিন্তু নবীন্দা অকল সংগীতেই নহয় নবীনদাক সংগ্ৰামেই এজন যুৱক সংগ্ৰাম চব ক্ষেত্ৰতে সংগ্ৰাম কৰিছে চব কালি ইমান প্ৰগ্ৰেম কৰিও কালিও আমি খুব ৰ'দতো ইয়াত অকণমান কুমাৰিলোঁ ধেৰ টাইম কৰা নাই যে অকণমান হ'লেও কৰিছোঁ এতিয়াও এইজনে কুমাই আছে নবীনদা কওক সংগ্ৰাম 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 কৰিব লাগিব আমাৰ কৃষ্টি সংস্কৃতিৰ মাজতো এইবিলাকো কৰি থাকিব লাগিব সংগ্ৰাম বা আমি কৃষি বিপ্লৱ কৰিব লাগিব গতিকে আমি ভাবোঁ সংগীতৰ মাজে মাধ্যমেৰে নিজক স্বাৱলম্বী কৰিবৰ কাৰণে আমি খেতিটো কৰিবলগীয়া হয় যিবিলাক লাভজনক খেতি যেনে ধৰি লওক আপুনি কৰিছে এতিয়া এই ৰঙা আলু এইটো কয় কি গঁঞা আলু ঠিকেই আমাৰ ফালে গঁয়া আলু বুলি কয় কিন্তু গঁঞা আলুটো ঠিক আমি খাইছোঁ কিন্তু আমি কৰি পোৱা নাই এতিয়া ইয়াত আহি আমাৰ অভিজ্ঞতা হ'ল এনেকৈ সুন্দৰ সুন্দৰকৈ ঢাপ দি ইয়াৰ মাজত মানে গঁঞালোটো কৰিবলগীয়া হয় আগটো দিব লাগিব আগটো দিব লাগিব মানে ইয়াত ইমান জামেলা নাই আগটো ছিঙি ছিঙি আনি পেলাই এতিয়া দিয়াৰ আইডিয়াটো সম্পূৰ্ণ লৈছোঁ আকৌ এটা অভিজ্ঞতা লৈছোঁ যাতে ইয়াৰ পৰা গৈ বৰ্তমান মই এতিয়া লখিমপুৰ ঢেকীয়াজুলী অমৰাৱতীপুৰত আছোঁ আমাৰ সত্ৰীয়া নৃত্য গুৰু নৰেন্দ্ৰ বৰুৱাৰ ঘৰত আছোঁ আৰু এইখন তেখেতৰে বাৰী আজি মানে দৰ্শকসকলক দেখুৱাম সেই বাৰীখনতে সোনকালে উঠি পেলাই বতৰো ডাৱৰীয়া বোলো নাই শুই থাকি পেলাই এনেই কি কৰিম আমি কামলৈ আহিলোঁ এতিয়া কাম কৰিছোঁ এতিয়া ইয়াত এক বিঘা মাটি এখেতে মানে ৰঙা আলু কৰিব খা ঢাপ উঠাবলৈ মানে মানুহ পাবলৈ নাই আমি তিনিটা আমাৰ লক্ষ্মণ এইফালে চোৱা আমাৰ একান্ত হাজৰিকা চৰাইদেউ জিলাৰ পৰা আহিছে আমাৰ আঁতৰি একদম শিষ্য অতি ঘনিষ্ঠ প্ৰগ্ৰেম কৰিবলৈ আহিলে নেগেৰাবাদক এজন দিহা নামৰ গতিকে এইজন আছে যিমান আমি চবেই ইয়াতে লাগিছোঁ আঁতৰিক অকণমান সহায় কৰিছোঁ লগতে একদম স্বাস্থ্যটোও ঠিক কৰিছোঁ ঘাম চাম উলিয়াইছোঁ খুবেই ভাল লাগিছে ইয়াত আহি পেলাই আৰু এইটো এটা বিপ্লৱ হয় কৃষি বিপ্লৱ হয় গতিকে আমি আৰু এতিয়া হয়তো ৰাইজে জানেই সংগীতৰ সংগীত মানে শিল্পী এতিয়া অৱস্থা খুবেই বেয়া গতিকে মই ভয় সকলোকে আহ্বান কৰোঁ যাতে ইয়াৰ যোগেদিয়েও স্বাৱলম্বী হ'ব পাৰে সময়মতে প্ৰগ্ৰেম কৰিলে বাকী টাইমটো তেনেকুৱা খেতি বাতিত লাগি থাকিলে মই ভাবোঁ

গাঁৱৰ লগত সম্পূৰ্ণ জলবায়ু ইয়াৰ ওচৰতে অৰুণাচলৰ পাহাৰ আছে নদী আছে গতিকে আমাৰ সম্পূৰ্ণ জলবায়ু মাটিৰ যিটো গোন্ধ আমাৰ ইয়াত মাজুলীৰ মাটিৰ গোন্ধ আমি পাইছোঁ ইয়াত কৰ্মাউটোৱে আমি পাইছোঁ মাজুলী নৈপুৰীয়া মাটি মাজুলী পলসীয়া মাটি যিটো মানে গোন্ধ পাইছোঁ ইয়াত আৰু সেইকাৰণে ভাল লাগিছে সেইকাৰণে খুবেই ভাল লাগিছে কালি কৰ্মশালাটো মানে অতুলনীয় হয়তো বহুতত আমি কৰ্মশালা কৰি গুচি আহিছোঁ তেনেকুৱা এটা অনুষ্ঠান আমাৰ অনুভৱ কৰা নাই সকলোকে আমাক মৰম দিছে আৰু আমিও আমাৰ সীমিত জ্ঞানে ল'ৰা ছোৱালীখিনিক যিমানখিনি জানো আচলতে আমিও এতিয়া শিকি আছোঁ গুৰুৰ দায়িত্বটো এটা ডাঙৰ কথা আমি গুৰু হোৱাৰ মানে ধৃষ্টতা আমাৰ নাই তথাপিতো আমাক নিমন্ত্ৰণ কৰি অভিজ্ঞ বুলি মাতিছে গতিকে অভিজ্ঞ বুলি মতাৰ পিছতে আমি আহি পেলাই আমাৰ সীমিত জ্ঞান আমি অকণমান এটা আৰ্হি দেখুৱাই থৈহে গৈছোঁ আচলতে আমি শিকি আছোঁ এতিয়া নবীন দা এতিয়া আপুনি যে কাম কোৰ মাৰি থাকোঁতে যে গীত এটা গালে এই আপংকৰ দিনত আমাৰ দিনত আমি গৰু চোৱাইছিলোঁ বাৰীত কাম কৰিছিলোঁ এনেকুৱা সময়তো বিলৰ পাৰত নদীৰ পাৰত আমি চিঞৰোঁ গাওঁ মাতৰ সাধনাও হয় কিন্তু এই মুহূৰ্তত কিন্তু মই অনুৰোধ জনা আপুনি কু মাৰি কাৰণ আমি জানো যে নবীন দা লোকৰ গীত বহুত প্ৰিয় চব গীততকৈ লোকৰ গীতটো আমিও বিশ্বাস কৰোঁ বা আমাৰো ভাল লাগে নবীন্দাৰ মুখত অকণমান তাৰো এটা কোন কোনাই কু মাৰোঁতে আপুনি কি আগতে কেনেকৈ কু মাৰোঁতে কি আমি যেতিয়া সৰু হৈ আছিল তেতিয়া মানে গাম ফোন ৰেকৰ্ডবিলাক আছিলে মানে এনেকৈ চকৰিটো ঘূৰি থাকে তলনী বিয়া মানে মাংগলিক উৎসৱবিলাকত সেই গানবিলাক শুনিছিলোঁ আৰু তেতিয়া সেইটো তেন্তেই আছিলে মানে তেতিয়া আমি প্ৰয়াত লোকগীত সম্ৰাট ৰামেশ্বৰ পাঠকৰ ধনদা বাইদেউ অনিমা চৌধুৰী বাইদেৱেও গানবোৰ তেতিয়া ৰেকৰ্ডিঙত বাজি থাকে আমি পথাৰত গৈ গৈ পেলাই শুনোঁ যে পথাৰত গৈ গৈ শুনি পেলাই আমাৰ পথাৰতে চৰ্চাটো হয় যিহেতু গৰু গুৰিলৈ যাওঁ কেতিয়াবা আকৌ আমাৰ বাৰিষা হয় নাওখনত উঠি পেলাই আমি কৰোঁ ঘাঁহ যাওঁ ঘাঁহ আনিবলৈ যাওঁ তেতিয়াও আমাৰ এটা চৰ্চা হয় এতিয়া এনেকুৱা হৈছে মানে লাউড দি পেলাই চিঞৰি গান এটা গাবলৈ জেগা অকণ নাই আৰু নগোৱাৰ কাৰণে অলপ মানে কণ্ঠটোৰ অলপ অসুবিধা এটা হয় যিহেতু গাবই লাগিব আৰু মানে দাঁহখন যেনেকৈ ধৰালে ধাৰ উঠে আপুনি আজি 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 ইয়াত আমাৰ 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 বাৰীত আমাৰ ৰাইজৰ মাজত আপুনি সি তাহানতিয়া যেনেকৈ চিঞৰি গৈছিলে গাঁৱৰ পৰাই কথা মৰিগাঁও মৰিগাঁও সেইটো মই গাঁৱে মানে ভালো লাগে কথাবোৰ হাঁহিত কৰাৰ কাৰণে স্কেলটো ল'ব লাগিব দেই নহ'লে আকৌ বেয়া হ'ব পাৰে অ' আমি খুব শুনো দেই ধন্যবাদে নালচাপেগাই অ হৰি অ তুমি প্ৰভূয়না ধৰ নাথ অধৰ্মি ধৰো চৰণত হৰিয় তুমি প্ৰভূয় নাথৰণ নাথ তাৰপিছত গাই অ ৰাঙা চৰণ মৌৰাৰী কীৰাম ৰাম চৰণ মৌৰাৰী অ তোমাৰ সেৱাৰ পুষ্প নাপালবি প্ৰভু এইবিলাক অৱশ্যে মানে এতিয়া ভালকৈ গা পোৱা নাই এইবিলাক কাম চাম কৰি আছোঁতো সেইকাৰণে ৰ উঠিব চাগৈ আৰু আহিলে ভাল পালোঁ সাক্ষাৎকাৰ ল'লে আৰু কৃষি বিপ্লৱ কৰি জীয়াই থাকিব লাগিব আমি সেইটো আমাৰতো বেছিদিন নাই আৰু কাইলৈ বয়স হৈ আহিছে নবীন দাৰ মুখত এটা খুহুটীয়া শব্দ এইটো আমি অনুষ্ঠানটো সম যামগৈ আৰু বেছিদিন নাথাকোঁ আৰু পায় কেলা গান কিমান দিন গাম আৰু হা যামগৈ কেলা বেছিদিন নাথাকোঁ মাজে মাজে খবৰ এটা কৰি থাকিব পাৰে হা